চিৰবৰী পাকিস্তানক পৰাস্ত কৰি ভাৰতৰ খিতাপ জয়। ওমানত জুনিয়ৰ এছিয়া কাপ হকী। হকী বিশ্বকাপলৈ যোগ্যতা প্ৰথম তিনিটা দলৰ। দুই চিৰ প্ৰতিদ্বন্দ্বী ভাৰত আৰু পাকিস্তানৰ যিকোনো মেচ বুলিলেই উত্তেজনাৰ পাৰা তুংগত উঠে। সেয়া লাগে ক্ৰিকেট, ফুটবল, হকী নাইবা যিয়ে নহওক। এইবাৰ চিৰবৰী পাকিস্তানক 2-1 গ'লত পৰাস্ত কৰি চতুৰ্থবাৰৰ বাবে জুনিয়ৰ এছিয়া কাপ হকী প্ৰতিযোগিতাৰ খিতাপ জয় কৰিছে ভাৰতীয় পুৰুষ দলটোৱে। ওমানৰ চালালাহত 2 মে'ৰ পৰা 1 জুনলৈ অনুষ্ঠিত 21 বছৰ অনূৰ্ধ এই জুনিয়ৰ এছিয়া কাপ হকী টুৰ্ণামেণ্টখন আচলতে হকী বিশ্বকাপৰ যোগ্যতাৰ নিৰ্ণায়ক প্ৰতিযোগিতা হিচাপে গণ্য কৰা হয়। মুঠ 10টা দলৰ এই প্ৰতিযোগিতাৰ প্ৰথম 3টা দলে বিশ্বকাপলৈ যোগ্যতা লাভ কৰে। মালয়েছিয়াক 2-1 গ'লত হৰুৱাই তৃতীয় স্থান লাভ কৰে দক্ষিণ কোৰিয়াই। 8 বছৰৰ পাছত অনুষ্ঠিত টুৰ্ণামেণ্টখনৰ ভাৰত আৰু পাকিস্তানৰ মাজৰ প্ৰতিদ্বন্দ্বিতা চোৱাৰ বাবে দেশ দুখনৰ যথেষ্ট সংখ্যক হকী প্ৰেমীৰ সমাৱেশ ঘটে। 2021 চনত বাংলাদেশৰ ঢাকাত অনুষ্ঠিত হ'বলগীয়া টুৰ্ণামেণ্টখন কোভিড মহামাৰীৰ বাবে বাতিল কৰা হয়। হাই ভল্টেজ মেচখনত 13 মিনিটত আনন্দবীৰ সিঙে ভাৰতক অগ্ৰগতি প্ৰদান কৰাৰ 7 মিনিট পাছত আৰায়জিত সিং হুণ্ডালে সেই অগ্ৰগতি 2-0লৈ বৃদ্ধি কৰে। পাকিস্তানৰ হৈ 38 মিনিটত একমাত্ৰ গ'লটো কৰে বাছৰাত আলীয়ে। খেলখনৰ শেষ সময়ছোৱাত পাকিস্তানে যথেষ্ট আক্ৰমণাত্মক খেল দেখুৱাইছিল যদিও গ'লকিপাৰ মোহিত এছ এইচৰ লগতে ৰক্ষণ বিভাগৰ আন খেলুৱৈসকলে সেই আক্ৰমণ প্ৰতিহত কৰাত সফল হয়। মোহিতে লাভ কৰে শ্ৰেষ্ঠ গ'লকিপাৰৰ বঁটা। এইবাৰকে ধৰি মুঠ 4বাৰ ভাৰতে খিতাপ দখল কৰিলে। ইয়াৰ পূৰ্বে 2004, 2005 আৰু 2015 চনত ভাৰত জুনিয়ৰ এছিয়া কাপৰ চেম্পিয়ন আছিল। ইয়াৰ বিপৰীতে পাকিস্তানে কাপ জয় কৰিছিল 1987, 1992 আৰু 1993 চনত। মালয়েছিয়াত অনুষ্ঠিত অন্তিমবাৰত জুনিয়ৰ এছিয়া কাপৰ ফাইনেলত ভাৰতে পাকিস্তানক 6-2 বৃহৎ ব্যৱধানত পৰাস্ত কৰি খিতাপ জয় কৰিছিল। এইবাৰৰ এছিয়া কাপৰ প্ৰথমখন খেলত ভাৰতে চাইনিজ টাইপেক 18-0 গ'লত পৰাস্ত কৰাৰ পাছত জাপানক 3-0 আৰু থাইলেণ্ডক 17-0 গ'লত পৰাস্ত কৰিছিল। ছেমি ফাইনেলত ভাৰতে দক্ষিণ কোৰিয়াক পৰাস্ত কৰে 9-1 গ'লত। তেনেদৰে পাকিস্তানে লীগ পৰ্যায়ত চাইনিজ টাইপেক 15-1, থাইলেণ্ডক 9-0, জাপানক 3-2 ব্যৱধানত পৰাস্ত কৰাৰ পাছত ছেমি ফাইনেলত মালয়েছিয়াক হৰুৱালে 6-2 গ'লত। ইফালে পাকিস্তানক হৰুৱাই ওমানত অনুষ্ঠিত জুনিয়ৰ এছিয়া কাপ হকীৰ খিতাপ জয় কৰা ভাৰতীয় দলটোলৈ আৰ্থিক পুৰস্কাৰ ঘোষণা কৰিছে হকী ইণ্ডিয়াই। প্ৰতিযোগিতাৰ ফাইনেলখন সমাপ্ত হোৱাৰ পাছতে হকী ইণ্ডিয়াৰ কাৰ্যবাহী পৰিষদে এই পুৰস্কাৰ ঘোষণা কৰে। সেই অনুসৰি দলৰ প্ৰতিজন খেলুৱৈলৈ 2 লাখ টকাকৈ আৰু ছাপৰ্ট ষ্টাফৰ প্ৰতিজন সদস্যলৈ 1 লাখ টকাকৈ প্ৰদান কৰা হ'ব। নিউজ ডেস্ক ৰিপৰ্ট, অলিম্পিয়া স্পৰ্টছ।